জানে বহুত বেছি গৰম লাগিলে উঠি বিছনা চিছনা ঠিক কৰিলোঁ অলপ আগত মানে ভোক লাগিলে গৰম লগাতকৈ ভোক লাগিলে বেছি সেইকাৰণে উঠিলোঁ উঠি কি যে খাম একো ভাবি পোৱা নাই আৰু এতিয়া বেগ এইবোৰ চাউণ্ড হৈ আছে তাৰ কাৰণে চৰি হা আকৌ মানে মই আগত আগৰ ভিডিঅ' চাইছোঁ যদি গম পাইছেই যে ৰিন'ভেশ্যনৰ কাম চলি আছে আৰু আজি বহুতেই লেতেৰা হৈ আছে ঘৰ চৰবোৰ চাফা কৰিব লাগিব আৰু এইবোৰ ঠিক ঠাক কৰিব লাগিব তো মই ফাৰ্ষ্ট কি কৰোঁ ফাৰ্ষ্ট মই গা ধুই আহোঁ গা চা ধুই আহি কি কৰিব পাৰোঁ চাওঁ দেৰি হৈ গৈছে এতিয়া 12টা বাজিলে কোন 12টা বজাত শুই উঠে কি যে হ'ব কালি আছিলে দিনটো বহুত কাম আছিল টায়াৰ্ড আছিলোঁ সেইকাৰণে ইমান টাইম হৈ গ'ল শুই উঠোঁতে চ' ফাৰ্ষ্টে মই গা চা ধুই লওঁ গা চা ধুই কিবা বনাওঁ বনাই পেলাই খাওঁ খাই পেলাই আজি কিমান কি হয় বাৰু ব্লগ কৰোঁ গতিকে ভিডিঅ'টো আৰম্ভ কৰোঁ লেটছ গেট ষ্টাৰ্টেড ফাইনেলি গা ধুই আহিলোঁ যিহেতু আজি ছানডে বহুতে কাম ওলালে ছানডে মানে কিনো আৰু একেই হয় তথাপিও ছানডে বুলি ক'লে মানে চব কাম ছানডেলৈ পেণ্ডিং ৰখা হয় ন এইটো কৰিম সেইটো কৰিমগৈ চ' মই জাষ্ট গা ধুই আহিলোঁ আৰু গা ধুওঁতে ধুওঁতে ন এতিয়া টাইম হ'লগৈ 2:15 মানে 12টাত উঠিছিলোঁ আকৌ এইবোৰ এলাহ থাকেই ঘৰলৈ ফোন কৰিলোঁ ভণ্টিৰ লগত কথা পাতিলোঁ চবৰ লগত কথা পাতোঁতে পাতোঁতে আধা টাইম গুচি গ'ল তাৰপাছত গোটেই ঘৰবোৰ চাফা কৰিলোঁ মানে সাৰা মোচা ইমান নহয় অকলে এটা থাকোঁ ইমান লেতেৰা নহয় বাৰু তথাপিও সাৰা মোচা কৰিলোঁ এইবোৰ ঠিক ঠাক কৰিলোঁ বহুত ভোক লাগিছে এটা বস্তু খোৱা নাই এতিয়ালৈকে একোৱেই খোৱা নাই এতিয়া কি বনাম ভাত চাত বনাব এলাহ লাগিছে ইমানেই গৰম আজি বহুত গৰম চ' কি কৰোঁ কিবা খানাই বনাওঁ বেলেগ কিবাকৈ বনাওঁ কি বনাওঁ আপোনালোকক দেখাই থাকিম কিবা হেল্ডি ৰেচিপি বনাওঁ কি আছে চাওঁ আৰু আপোনালোকৰ লগত শ্বেয়াৰ কৰি থাকিম ভিডিঅ' চাই মই খাব লাগিব চাহ জাষ্ট শুই উঠি চাহো খোৱা নাই মোৰ নিচিনা ৰ'দটো দেখিছেনে মোৰ নিচিনা এলেহুৱা ক'ৰবাত পাবনে শুই উঠি চাহ একচুৱেলি এলেহুৱা বুলি নহয় ঘৰ চৰ বহুত দিন চাফা কৰা নাছিলোঁ বেক টু বেক ভিডিঅ' আছিলোঁ আৰু মাহত লাষ্ট ছানডে গৈছিলেগৈ তাৰপাছৰ পৰা এইবোৰে আৰু কিবাকিবি কামত বিজি আছিলোঁ চাফা মানে বেলেগ চাফা আছিলে কিন্তু ধৰক ছানডে বুলি কাম ওলাই ন গোটেই ৰুমবোৰ মোচা মই সদায়তো মুচি নাথাকোঁ সেইকাৰণে আজি মুচিলোঁ আৰু এতিয়া চাহকাপ বনাই লওঁ ফাৰ্ষ্ট চাহটো যদি মই এতিয়া বনাই লওঁ ইটো খানা বনাওঁতে আকৌ চাহটো ঠাণ্ডা হৈ যাব তাতকৈ চাহ নহয় আগধৰি যিটো ব্ৰেকফাষ্ট খাম সেইটো বনাই লওঁ তাৰপাছত লাষ্টত চাহ বনাওঁ এইটো কি ডিছ বুলি ক'ম নাজানো বিকজ নিজেই উলিওৱা মই প্ৰথমতে দুখন ব্ৰাউন ব্ৰেড লৈ ল'লোঁ আৰু ধুনীয়াকৈ কাটি লৈছোঁ সৰু সৰুকৈ এতিয়া মই লৈছোঁ কাজু কিচমিচ অলপ কেঁচা জলকীয়া অলপমান পটল কাটি লৈছোঁ আৰু বিলাহী পিঁয়াজ নৰসিংহ পাত নেমু আৰু ব্ৰেডখিনি লৈ ল'লোঁ এতিয়া প্ৰথমতে তেল গৰম কৰি অমলেটটো বনাই লৈছোঁ কিন্তু শ্বেপটো নাচাব গোটেইখন অসমৰ মেপেই হৈছেগৈ এতিয়া মই আঁতৰাই ল'লোঁ ইয়াত পিঁয়াজ দিলোঁ পিঁয়াজ দি ধুনীয়াকৈ ভাজি ল'ম ভাজি লোৱাৰ পাছত গোটেইখিনি একেলগে মই দি দিলোঁ ইয়াতে যিখিনি কাজু আছিল বা কিচমিচ আছিল জলকীয়া ভেজিটেবলছ যি যি কাটিছিলোঁ গোটেইখিনি দি ল'লোঁ আৰু মই ধুনীয়াকৈ এতিয়া ভাজি দিম অলপ সময়ৰ কাৰণে ভালদৰে লৰাই ল'লোঁ এতিয়া মই তাত দিম অলপমান নিমখ আধা চামুচমান নিমখ দিম বেছি নিমখো নিদিব খাবলৈ বেয়া হ'ব অলপমান নিমখ দিব এতিয়া আকৌ ভালদৰে মই লৰাই ল'লোঁ এতিয়া মই তাত দি দিম ব্ৰাউন ব্ৰেডখিনি যিখিনি মই সৰু সৰুকৈ কাটি লৈছিলোঁ আৰু আকৌ ভালদৰে মই এতিয়া লৰাই ল'লোঁ এতিয়া মই ইয়াত অলপমান নেমু চেপি দিলোঁ কাৰণ অলপ টেঙা টেঙা ভাপটো আহিলে ভাল লাগিব খাবলৈ আকৌ মই ভালদৰে গোটেইখিনি মিক্স কৰি ল'লোঁ এতিয়া মই ইয়াত এক চামুচ চুগাৰ ফ্ৰী দিছোঁ টেঙা মিঠা হ'লে খাবলৈ ভাল লাগিব এতিয়া অলপ সময় লৰাই ল'লোঁ আৰু ৰেচিপি ৰেডি হৈ গ'ল আপোনালোকে এইটো ট্ৰাই কৰিবচোন খুবেই টেষ্টি হয় খুব টেঙা মিঠা জ্বলা এনেকুৱা ভাৱ এটাহে খাবলৈ খুবেই ধুনীয়া লাগে চ' এইটো ডেফিনেটলি ট্ৰাই কৰিব আৰু মোক ইনষ্টাগ্ৰামত মেছেজ কৰিবলৈ নাপাহৰিব I never saw it coming
couldn't read the signs. I don't know why I left you in this time. I must be blind. I guess I couldn't trust you, 'cause all you did was lie. Oh no, I have to keep you off my mind. একদম ৰিফ্ৰেছিং গ্ৰীণ টি আপোনালোকে এনেকৈ খাই চাবচোন, বহুত টেষ্টি লাগে। আৰু যিটো লাল চাহ সেইটো তেনেকৈ খাব পাৰে এনেকৈ লেমন দি। আৰু এতিয়া মই ট্ৰাই কৰিম এইটো, এইটো ফাৰ্ষ্ট টাইম ট্ৰাই কৰিছোঁ মানে এইটো মোৰ ৰেচিপি হয়, মানে এইটো ট্ৰাই কৰা বুলি নহয়, মই নিজেই মাথাত আইডিয়া আহি বনালোঁ। ত' খাই চাওঁ। অ' মাই গড, বহুত টেষ্টি। মই যে নিজে এনেকুৱা ৰেচিপি বনাব পাৰোঁ মই ভবা নাছিলোঁ। মই আপোনালোকক ক'ম, প্লিজ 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 ৰেচিপিটো ট্ৰাই কৰক। আৰু মানে খট্টা মিঠা যিটো টেষ্ট আহিছে ন, বহুত টেষ্টি, বহুত বেছি টেষ্টি। আপোনালোকে প্লিজ ট্ৰাই কৰিব ৰেচিপিটো। ৱাও, মই ব্ৰেকফাষ্ট কৰি লওঁ, লগতে ইউটিউবৰ ভিডিঅ'জো চাওঁ, মানে কাৰণে অলপ টাইম লাগিব। চ' মই এইবোৰ ব্ৰেকফাষ্ট হৈ নাই, একচুৱেলি এইটো লাঞ্চেই হ'ল, আৰু দুটা বাজি গ'ল, এতিয়ানো কি ব্ৰেকফাষ্ট হৈ থাকিব। মই তাৰপাছত আপোনালোকক লগ পাম। আইজ খাই বৈ আহিলোঁ, কিন্তু ৰ'দটো কেনেকৈ পৰিছে, মানে গোটেই ৰুমত ৰ'দ। আৰু এতিয়া মই এইটো খাইছোঁ, এইটো নাক ফল বুলি কয় নে কি নাজানো, নাচপতি নিচিনাই হয় খাবলৈ, কিন্তু নাচপতিতকৈ বেছি টেষ্টি, বহুত ভাল লাগে এইটো খাই। আজি চানডে, সেইকাৰণে বহুত বিজি আছিলোঁ, কাম বন কৰিলোঁ, কৰাৰ পাছত খানা বনালোঁ, খানা খালোঁ এতিয়া, আৰু 4:30 বাজিব হ'ল। ভাবিছোঁ অলপমান ওলাই যাওঁ, মনটো ইমান ভাল লগা নাই, আৰু মন ভাল লাগিবলৈ মই ক'ত যাওঁ কম চাব নেকি, ব'লক আজি আপোনালোকক দেখাওঁ। আৰু মই পিন্ধিছোঁ আজি এটা হোৱাইট টপ আৰু ডেনিম পিন্ধিছোঁ, আৰু এইটো মই হল ভিডিঅ'ত দেখাইছিলোঁ, তথাপিও মই লিংকটো টপ ডেছক্ৰিপশ্যনত দি দিম, যদি আপোনালোকে আগৰ ভিডিঅ'টো চোৱা নাই সেইসকলে এইটো বাই কৰিব পাৰে যদি ভাল লাগিছে। আজি অলপ ৰ'দ বাৰু, সেইকাৰণে অলপ হাত দীঘল পিন্ধিছোঁ, নহ'লে ছানবাৰ্ণ হৈ যায়। চব অলপ মোৰ লগত আপোনালোককো দেখাওঁ আজি কৈ। অ'কে গাইজ, মোৰ আজি কিস্মত ইমান ভাল নহয় হা, মুড অফ আছিল, ওলাই গ'লোঁ হেৰিলৈ বালাজী মন্দিৰৰ ওচৰলৈ, বালাজী মন্দিৰ বন্ধ, আহি গম পালোঁ বালাজী মন্দিৰ বন্ধ। চ' মোৰ মাথা চাথা একদমেই গৰম হৈ গ'ল, সেইকাৰণে যিহেতু ফুড ব্লগ কৰাৰ কথা আছেই, তথাপিও এবাৰ টেষ্ট কৰি যাবলৈ আহিলোঁ। ইয়াতে এখন আছে এপিক ম'ম' বুলি 6 মাইলত, গোবিন্দমৰ একদম কাষতে, তাতে বোলে এটা স্পেচিয়েল ডিছ যিটো হৈছে চকলেট ম'ম' পায়। চ' ট্ৰাই কৰিব আহিলোঁ, ব'লকচোন ট্ৰাই কৰোঁ কেনেকুৱা হয়। গাইজ, মই এতিয়া এপিক ম'ম'ৰ পৰা ওলালোঁ, পালোহি ফাইনেলি, বেয়া ভাগৰ লাগিছে। চ' মই এতিয়া অলপমান ফ্ৰেছ হ'ম, ফ্ৰেছ হৈ পেলাই কিবা খাম, ডিনাৰ ৰেডি কৰিব লাগিব, ভাগৰে লাগিছে। আজি ইমান দূৰ এনেই ঘূৰিলোঁ, বালাজী চালাজী চব বন্ধ, ম'ম' খাই গুচি আহিলোঁ, আৰু দুটামান বস্তু আনিব লগা আছিলে, বস্তু আনিলোঁ। চ' মই ফ্ৰেছ হৈ লওঁ, তাৰপিছত আপোনালোকক লগ পাম। গাইজ, মই ফ্ৰেছ হ'লোঁ, মানে কাপোৰ চাপোৰ চেঞ্জ কৰিলোঁ, আৰু ন বৰষুণ দি দিলে আজি হা, ৰাতি অকণ বতৰটো ঠাণ্ডা কৰিছে। মোৰ ন চিকেন আৰু ৰুটি খাব ইমান মন গৈছে হা, মোৰ মানে একদম ফেভৰেট হয়, আৰু মোৰ বনাব একেবাৰে মন যোৱা নাই, এলাহ লাগিছে। চ' অৰ্ডাৰে কৰোঁ নেকি ভাবিছোঁ,
কার কার রুটি আর চিকেন ফেভারিট হয় মোক কমেন্ট করে নজনাকে না থাকব আর ভাগরও লাগিছে। আই ডোন্ট নো ব্লগটা আপলোড করো না নকরো কারণ মই বেসিকলি ইমান ফুটেজ লোক পোৱা নাই ব্লগটোত, বাট স্টিল কি করো চাই লম। মানডে আপলোড নকরিম সাগে, মানে কালিলেও আপলোড নকৰিব পাৰো। তো ডিনার করে লো, তার আগতে কাপ ধুনিয়াকে চাহ খাই লো, বড়িয়াকে গাখীর চাহ বনাম বল। ফাইনালি মই খানাটো অৰ্ডাৰ কৰিলোঁ জমেটোত। মাহেকত মই যে কিমান অৰ্ডাৰ দিয়া খানা খাইছোঁ, একচুৱেলি অৰ্ডাৰ দিয়া খানা মানে ডায়েট খানাই খাইছোঁ আৰু অৰ্ডাৰ কৰি জমেটোৰ পৰা। বাট আজি চানডে, চানডে দিনা চলি যায় আৰু অলপ চিটিং ন। তো আৰু জমেটোত বহুত প্ৰিকশ্যন লোৱাৰ নিচিনাই লাগে, বিকজ তেওঁলোকে ডাইৰেক্ট আপডেট দি থাকে যে যিজন ডেলিভাৰী কৰা মানুহ তেখেতৰ টেম্পাৰেচাৰ কিমান বা চেনিটাইজ কৰিছে নাই। বাট এইবিলাক এতিয়া সঁচা নে মিছাটো নাজানো আমি, কিন্তু উপায় নাই আৰু, খানা চানা বনাবলৈ এলাহ লাগে অকলে অকলে। সেইকাৰণে অৰ্ডাৰ দিলোঁ, চাওঁ কিমান দেৰি লাগে, ৱেইট কৰোঁ এতিয়া খানাৰ কাৰণে। ফাইনেলি মই খালোঁ ৰুটি আৰু চিকেন, বহুত ভাল লাগিলে, বহুত দিনৰ মূৰত এনেকৈ ৰুটি আৰু চিকেন খালোঁ, ৰিয়েলি টেষ্টি। মই ভিডিঅ' ভালকৈ কৰিবলৈ নহ'লেই, বিকজ খানা দেখি ৰ'বই নোৱাৰিলোঁ, খাই দিলোঁ। দেটছ ইট ফৰ টুডেজ ভিডিঅ'। মোৰ যে চকুত কিমান টোপনি ধৰিছে আপোনালোকে দেখি গম পাইছে চাগে, মোৰ যে শুবলৈ জন্ম হ'লোঁ, টোপনি আহি থাকে। চ' মই এতিয়া শুম আৰু ব্লগটো এণ্ড কৰি দিওঁ, নাজানো আপলোড দিওঁ নে নিদিওঁ। যদি বহুত বেছি ছুটি হয় আৰু মোৰ ভাল নালাগে যেন আপলোড নিদিওঁ, আৰু যদি ভাবোঁ যে আপলোড দিব পাৰিম তেতিয়া আপলোড দিম। চ' আজিৰ কাৰণে ইমানখিনিয়ে আছিল। আই হোপ আপোনালোকে ব্লগটো চাই ইমানকণ হ'লেও ভাল পালে, আৰু যদি ভাল পালে দেন প্লিজ লাইক কৰিব, শ্বেয়াৰ কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। যদি আগতে কৰি থৈছে দেন আপোনাক বহুত বহুত থেংক ইউ, আৰু যদি নাই কৰা দেন প্লিজ ডু কনচিডাৰ ছাবস্ক্ৰাইবিং। লগতে মোৰ ইনষ্টাগ্ৰামত ফ'ল' কৰিবলৈ নাপাহৰিব, বিকজ তাত মই পুৰা এক্টিভ থাকোঁ আৰু পুৰা আপডেট দি থাকোঁ, ব্লগিঙৰে হওক বা বেলেগ হওক সকলোখিনি আপডেট দি থাকোঁ। চ' আৰু মোৰ লগত যদি অকণমান কমিউনিকেট কৰিব বিচাৰে দেন আপোনালোকে মোৰ ইনষ্টাগ্ৰামত ফ'ল' কৰি ল'ব, ইনষ্টাগ্ৰাম আইডিটো হৈছে টু ষ্টাৰ প্ৰিন্সেছ। চ' ইয়া নেক্সট ভিডিঅ'ৰ লগত অতি সোনকালে লগ পাম, তেতিয়ালৈকে ষ্টে চেফ, ষ্টে হোম, বাই বাই।